ডাইৰেক্ট ৰিক্ৰুটমেণ্টৰ যিটো এডিআৰ যে আসাম ডাইৰেক্ট ৰিক্ৰুটমেণ্টৰ যিটো ইতিমধ্যে কেবিনেটৰ এটা সিদ্ধান্ত হৈ গৈছিলে যে এখন মেৰিট লিষ্টৰ 1000 ল'ৰাৰ এপইণ্টমেণ্ট 10-15 দিনতে হৈ যাব। এই মুহূৰ্তত ৰাজ্যৰ লাখ লাখ নিবনুৱাৰ বাবে জনাব বিচাৰিছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ। অতি শীঘ্ৰে প্ৰকাশ কৰা হ'ব এডিআৰইৰ Grade-3-4ৰ ছেকেণ্ড লিষ্ট। ইতিমধ্যে কেবিনেটত চূড়ান্ত সিদ্ধান্ত গ্ৰহণ কৰা হৈছিল, অনুমোদন জনোৱা হৈছিল যে এডিআৰইৰ ছেকেণ্ড লিষ্ট প্ৰকাশ কৰিব লাগে। কিন্তু এই মুহূৰ্তলৈকে এডিআৰইৰ লিষ্ট প্ৰকাশ কৰা হোৱা নাছিলে আৰু মুখ্যমন্ত্ৰী মহোদয়ক সেই সম্পৰ্কত সাংবাদিকে প্ৰশ্ন কৰিছিলে আৰু প্ৰশ্নৰ উত্তৰত মুখ্যমন্ত্ৰীয়ে জনাইছে যে 10 দিনৰ ভিতৰত এপইণ্টমেণ্ট প্ৰদান কৰা হ'ব আৰু ইয়াৰ পূৰ্বে আপোনালোকে এডিআৰইৰ ছেকেণ্ড লিষ্ট পাই যাব। 10 দিনৰ ভিতৰত এপইণ্টমেণ্ট প্ৰক্ৰিয়া সম্পূৰ্ণ কৰিব। এহেজাৰ ল'ৰাৰ এপইণ্টমেণ্ট 10-15 দিনতে হৈ যাব। ফ্লাইঅভাৰৰ এতিয়া তেওঁলোকে এলিভেটেড বন্ধুসকল।